বন্ধু অকল আমি আজি মানে ফুৰিবলৈ ওলাইছো, আজি কলেজৰ ফালে যাম, হিমালয় ইউনিভাৰ্চিটিৰ ফালে। আমাৰ আমি এতিয়া অৰুণাচলত আছো, হিমালয় ইউনিভাৰ্চিটি আছে জোলাং অৰুণাচল। এতিয়া আমি নদীৰ পাৰত আহিছো, নদীটো চাই লওক কেনেকুৱা লাগে, বহুত ধুনীয়া লাগি আছে নদীটো, ইমান পাহাৰীয়া জেগা, নদীটো চাই পিনি বহুত ধুনীয়া লাগি আছে। অ' কি ক'ম আৰু, নদীৰ কিনাৰত কিমান ধুনীয়া ধুনীয়া পাহাৰ আছে আৰু ডাঙৰ ডাঙৰ গছ আছে। এই সিহঁতে ফটো মাৰি আছে, চাওক মোৰ ফ্ৰেণ্ড কেইটাই ফটো মাৰি আছে। কি ক'ম আৰু, নদীটো চাই পিনি বহুত ধুনীয়া লাগি আছে। এতিয়া আমি আহি গলো হিমালয় ইউনিভাৰ্চিটিত, এইটো চাওক হিমালয় ইউনিভাৰ্চিটি কিমান ধুনীয়া, এইটো মানে সেই তাত নতুন এটা বনাই আছে, এইটো চাওক নতুন ইউনিভাৰ্চিটি বনাই আছে। আকৌ এতিয়া মানে এইটো ইঞ্জিনিয়াৰ ডিপাৰ্টমেণ্ট, নাৰ্ছিং ডিপাৰ্টমেণ্ট। It's been a while since I fell in love, but after last time, don't wanna mess things up. You're so beautiful, and I can't deny, my heart is always with you, my head's always stuck in time. Love, let me go, cause I've been holding on for far too long. I've been fighting and keeping strong, now you just gotta let me go. Time, wash away every feeling that can cause me pain. All these memories I can't escape. Can you let them all wash away? Let it all wash away, cause I don't wanna feel the pain. Love, just let me go, cause I don't wanna feel. আমি এতিয়া হিমালয় ইউনিভাৰ্চিটি সন্মুখত আহিলো, এইটো চাওক since I fell in love, but after last time, don't wanna mess things up. You're so beautiful, and I can't deny, my heart is always with you, my head's always. এটো আমার নতুন ডিপার্টমেন্ট বানায় আছে হিমালয় ইউনিভার্সিটি, হিমালয় ইউনিভার্সিটির গেট বনোৱাই বনাই আছে, এতিয়ালৈকে বনোৱা নাই, শেষ হোৱা নাই এতিয়ালৈকে, মানে ষ্টাৰ্ট কৰিছে কামটো, মানে বনাই আছে। ইয়াৰ ভিতৰত মানে এগ্ৰিকালচাৰ আছে, ইয়াৰ ভিতৰত এগ্ৰিকালচাৰ আছে আমাৰ, এইটো চাওক এগ্ৰিকালচাৰ। এতিয়া আমি এগ্ৰিকালচাৰটো চাম কেনেকুৱা হৈ আছে। এগ্ৰিকালচাৰটো চাই পিনি সিমান ভাল লগা নাই, অ' এগ্ৰিকালচাৰটো ইমান ধুনীয়া নহয়, এতিয়ালৈকে খেতি কৰাই নাই, কি চাম আৰু এগ্ৰিকালচাৰত, যেনে তেনে মানে এগ্ৰিকালচাৰটো হৈ আছে।